এইকেইজন হৈছে একেখন গাঁৱৰে তিনিওজন সমনীয়া, বিতুপন, ত্ৰিকেন্দ্ৰ আৰু নিৰঞ্জন। ইহঁতৰ লগত সংঘটিত হোৱা এটা বাস্তৱিক কাহিনী প্ৰকাশ কৰিছে। মানুহে ইহঁতক হাঁহি থকাহে দেখিছে। ইহঁতৰ জীৱনত কি চলি আছে কোনেও নেজানে। সকলোৱে ভাবে ইহঁত হাঁহি আছে, বহুত সুখী আৰু ইহঁতৰ জীৱনটো বহুত সুন্দৰ। কোনেও নাজানে ভিতৰি ভিতৰি যে প্ৰবল এটা হেঁপাহ আছে কিবা কৰাৰ, হোৱাৰ। মনৰ কিমান দুখ দুমোজা লুকাই আছে আৰু সেইটো সিহঁতেহে জানে। সেইটো প্ৰকাশ হয় সমনীয়াৰ লগতহে। সপোনবোৰ আহে, লগতে ভঙা সপোনবোৰো কল্পনা কৰা হয়। এইখিনি দিঠক নোহোৱা সপোন, হাঁহি কান্দোন, সুখ দুখ, আশা আকাংক্ষা, সপোন কল্পনা, লোভ ইত্যাদি প্ৰত্যেক মানুহৰে থাকে। ইয়ে চাগে মানুহৰ জীৱন। আহকচোন আমি কাহিনীটোলৈ আহোঁ। হেল্ল' হেল্ল' ক'ৰ পালাহি? ইমান দেৰি লাগে নেকি? গৈ আছোঁ ৰ'বা, এই পামগৈ এতিয়া। অলপ দেৰি ৰ'ব, হৈ যোৱা নাই নেকি? তুমি ইমান দেৰি কৰা, মেকআপ কৰি আছিলা নেকি? ধেত বোলা, অ' তাতে বহুগৈ, ঘৰত কাম এটা লাগি আছিলোঁ। ভাত খালানে? খালোঁ। মই দেখোন ঘৰত কিবা বাহানা কৰি জলদি আহি যাওঁ, তুমি নোৱাৰা? তোমাৰ সমান হ'ব নোৱাৰোঁ ন? বোলা হৌ তাতে বহুগৈ। বোলা কথা এটা কওঁ। কোৱা। আকাশত কিমান তৰা আছে? তৰা দিনতে তৰা হিচাপ কৰিব পাৰি নেকি? আৰু তুমি যে দিনতে তৰা দেখিছা, কিবা হৈছে নেকি? আৰে কথাটো শুনি লোৱা, কথাটো শেষ নহওঁতে। ঠিক আছে কোৱা। আকাশত কিমান তৰা আছে কিন্তু জোনৰ দৰে হ'ব নোৱাৰে, আৰু পৃথিৱীত কিমান ছোৱালী আছে কিন্তু তোমাৰ দৰে হ'ব নোৱাৰে। মিছা কথা ক'ব নালাগে। সঁচাও তুমি মোক ভাল লগাবলৈ এনেকৈ নকলিয়ে হ'ব। যা হেৰিটো এটা এনেকুৱা বয়স আহি যায়ো যেতিয়া মা দেউতাৰ পইচাৰে ফূৰ্তি কৰিব নোৱাৰি, মন নাযায়। কিন্তু কৰোৱে যদি কি কৰোঁ, ঘৰৰ সমস্যা, নিজৰ সমস্যা, প্ৰত্যেকজন মাক বাপেকে ভাবে ল'ৰাই কিবা কৰিব, সুখ হ'ব এটা সময়ত। কিন্তু এতিয়াও সিহঁতৰ ভৰসাৰে থাকিবলগীয়া হৈছেও। এটা কথা মনত পৰিছে, আমাৰ যে স্কুলৰ ৱালত বুদ্ধদেৱে কোৱা কথা এষাৰ লিখি থৈছে, মানুহৰ দুখ হ'ব, দুখ থাকিব, আৰু মানুহৰ দুখৰ কাৰণ হ'ল ইচ্ছা, আৰু যেতিয়া সেই ইচ্ছা শেষ কৰিব পাৰি তেতিয়া দুখো শেষ হয়। এটা কথা জাননে, আমাৰ দৰে মানুহৰ যে বাস্তৱত নোহোৱা বস্তুবোৰ কল্পনাত সম্ভৱ হয়, সেইবাবে বাস্তৱক বাদ দি কল্পনাকে কৰিব লাগে। ঐ ত্ৰিকেন্দ্ৰ, তই এইকেইদিন ব্লগ নাই বনোৱা নেকি? না, পৰহিলৈ বনাম বুলি ভাবিছোঁ। এটা কথা হাঁহি উঠে। কি কথা হাঁহি উঠে? মই চিন্তা কৰোঁ কি কৰিলে এইটো কাম আৰু অলপ ভাল কৰিব পাৰোঁ, আৰু মোক দেখি গাঁৱৰ মানুহে চিন্তা কৰে, ই কি ভাবি আছে, কিনো কৰি আছে, দিনটোত এইবোৰেই চিন্তা কৰি থাকে চাগে। সেইবোৰ মানুহে সমালোচনা কৰিয়ে ভাল পায় জাননে, সেইবোৰ ইগনোৰ কৰ, ভালহে তোক লৈ যে মানুহে সমালোচনা কৰিছে। কথা এষাৰ আছে, তই বৰফৰ দৰে শুভ্ৰ নিষ্কলংক হ'লেও সমালোচনাৰ পৰা নিষ্ঠাৰ নাপাবি। বহুত মানুহে মোকো কয় জাননে, এতিয়া যদি মই ঘৰতে বহি থাকোঁ মানুহে দেখিব, মানুহে দেখি কয় ই অকল ঘৰতে শুই বহি থাকে, যদি মোক খাই থকা দেখে তেতিয়া ক'ব ই অকল খায়ে থাকে, যদি মোক কোনোবাই ওলাই যোৱা দেখে তেতিয়া ক'ব ইয়াৰ কাম বন নাই, অকল ঘূৰি ফুৰাই দেখোঁ, অকল ধিটিঙালি মাৰি ঘূৰিয়ে ফুৰে, এনেকৈ ক'ব। মানুহৰ পৰা নিষ্ঠা নাপাওঁ। অহ, মই পাহৰিছিলোঁৱেই। অ' বিতুপা, তোৰ মোবাইলটো অফ আছে নেকি? অঁ, কালিৰ পৰা কাৰেণ্টোৱে নাচোন। চিত্ৰলেখাই ফোন কৰিছিল। অহ, হে তই এতিয়া কৈছ, মোক আজি লগ পোৱা কথা আছিল, মই যাওঁ দে, ধৰি থাক। তাৰ কথা কওঁ, তই জাপ মাৰি গৈছে, যা যা যা। ইয়াৰ দৰে ভাল পাবলৈ মোৰো মন যায় জাননে, হয় হয় হয়। কিন্তু এনেকুৱা মনে মিলা জীয়েক এজনী নাপাওঁ, ইহঁত দুটা কিন্তু বৰ মিলে। ভাল পাবলৈ মন যা, কিন্তু কৌপুৱানি বয়ফ্ৰেণ্ড এটা টপকি যা, এটা থাকেই, সলমান খান হৈ থাকিম চাগে।
এটা কথা জানো নে কু ধুনিয়া লড়া পড়া হেনো জিএফ না থাকে কেতিয়াবা নিজকে ধুনিয়া ধুনিয়া লাগি মনটুকে ভাল লাগি থাকে কালি লগ অভিজিতে তার গার্লফ্রেন্ডের বিয়া খাব লগ ধরলে মই কলো তু গার্লফ্রেন্ডের বিয়া খাব লগ ধরছ তু অলপে বেয়া লগা না যা কি কৈছ থেট তার তুলনী বিয়াহে হয়েছে মো কালি হাঁহি হাঁহি পেট বিষাই গল মই তোমার কারণে ইমান দূরের পর রয়ে আসোহি আর তোমার খবরই নাই বেলেগক দেখিছো লড়াটে ছালীজনী রয়ে থাকে আর কোরবালে ফুড়বলে যায় আর মই ছালীজনী হয়ে তোমালে রখি আছো ফোনটা কিয় অফ আছে তোমালোকর সেই পেটুয়াটুক কইছিল নহয় সে তোমাক কোয়া নাই নাকি রবাচন রবা অলপ উখাটো লৈ তুমি শুনি মানে ভালহে পাইছা নহয় তোমার খংটো দেখি বহুত ভাল লাগে সেইটো কারণে মই লেহাকে আইছো তোমাক যে মই এনেকৈ বহি থাকিবা নে কিবা কবা তুমিয়ে কোয়াচোন মোসন কথাই নোলায় কি প্রথম কেদিন দেখুন কথাই শেষ নহয় এটা কি হল নে সেইবোর বেলেগর লগত পাতা কি যে কোয়া নহয় তোমার বাহিরে ন মই কার লগত কথা পাতিম তোমার মাতটো শুনে ভাল লাগেছোন সেইটো কারণে তোমাক কব কৈছো হসানে বুঝিছ বিতুপন বর্তমান পৃথিবীত টকা পয়সা নহলে জীবনটো অর্থহীন এটা বিনিময় কথা নহয় নয় হাতি হলনি যে ঘুরা পাব আইছো বুঝিছ কিবা এটা কৰিব লাগিব ঘৰত বৰ দিগদাৰ হৈছে আমাৰো একেও ডিগ্ৰী কৰিছোঁ কিন্তু ভাবিয়ে পোৱা নাই কি কৰিমগৈ গাঁৱতো বহুত বি এ পাছ কৰি ঘৰতেই বহি আছে আৰু কিছুমানতো চাকৰি বয়সেই গ'ল ধেত তহঁতে এনেই টেনশ্যন লৈ থাক এইটো ভিক্ষাই বন দেখিছ নাই দিনটোত 20 টকা পালি যে পেট ভৰি যায় বিন্দাচ থাকে আৰু এটা কথা মন কৰ পৃথিৱীত যে নাখাই নবৈ মৰা মানুহতকৈ খাই বৈ মৰা মানুহৰ সংখ্যাহে বেছি তই অকল ভিখাৰী লোৱা তুলনা নকৰিবিচোন মানুহৰ জীৱনটোনো আচলতে কি কি ধৰণে উপভোগ কৰিব লাগে কিয় ইমান হতাশা কিহৰ বাবে ইমান চিন্তা কিহক লৈ ইমান ডিপ্ৰেশ্যন এইবোৰ ৰহস্যক আমি জানিবই নিবিচাৰোঁ আৰু জানিবলৈ চেষ্টাও নকৰোঁ তই ঠিকে কৈছ হ'ব পৰা ডাঙৰ হৈ গৈ আছো কিন্তু জীৱনৰ ৰঙীন সপোনবোৰ হেয়াহে যাব ধৰিছে এতিয়া সপোনবোৰে নাই হয় দে সৰুতে ভাবিছিলোঁ যে সোনকালে ডাঙৰ হ'ম বহু কিবা কিবি কৰিম গোটেই জীৱনটো সুন্দৰকৈ উপভোগ কৰিম কিন্তু এটা কথা মনত আছে নাই সৰুতে যদি কোনোবাই সোধে ডাঙৰ হৈ কি হ'বি তপৰাই উত্তৰ দিছিলোঁ আমুকটো হ'ম সেই সৰু এল পি স্কুলখনলৈ যাওঁতে যেতিয়া হাইস্কুলৰ ল'ৰা ছোৱালীবোৰ চাইকেলেৰে বা খোজেৰে স্কুললৈ যায় তেতিয়া আমি ঘূৰি ঘূৰি চাইছিলোঁ ভাবিছিলোঁ কেতিয়াকৈনো ডাঙৰ স্কুলখনত পঢ়িব যাম এতিয়া ডাঙৰ হৈ আহিছোঁ ভয়ে লাগেচোন ভাবিছিলোঁ গুৱাহাটীতে পঢ়িমগৈ লগৰকেইটাও তাতে আছে কিন্তু ঘৰৰ পৰা আৰু সহায় কৰিব নোৱাৰেও জীৱনৰ বাটটোৱে যেন হেৰাই যাব ধৰিছে বয়স বঢ়াৰ লগে লগে কিছুমান গধুৰ গধুৰ দায়িত্ব বাঢ়ি এইবোৰ দায়িত্ব একেবাৰে জুৰুলা কৰি পেলাইছোঁ আচলতে কি জানা মানুহৰ এই দায়িত্ব কৰ্তব্যবোৰ আৰু ইয়াৰ সমস্যাৰ সমাধান বিচাৰি কাম কৰি যোৱাটোৱে চাগে মানুহৰ প্ৰধান কৰ্তব্য মোৰ মনত পৰে পুৰণি সেই স্মৃতিবোৰ শৈশৱৰ দিনবোৰলৈ উভতি যাবৰ মন যায় কিন্তু সময় যে গতিশীল ল'ৰালিকালটো সঁচাকৈয়ে এক সুমধুৰ স্মৰণীয় দিন আছিল তুমিহে আৰম্ভ কৰিছা মইতো কৈছিলোঁ ফুৰিবলৈ যাবলা আজি নাযাওঁ দিয়া কাইলৈ অৰুণাচল পাহাৰৰ ফালে এপাক ওলাই যাম হ'ব কাইলৈ আকৌ কিবা প্লেন নকৰিবা কৈ থলোঁ কাইলৈ মই কলেজৰ পৰাই বাহিৰে বাহিৰে যামগৈ Oh.
অভাব থাকিলে কি হব, প্রেমক জানো বাধা দিব পারি। এই সমস্যার মাজতেই যে বহু প্রেমিকে প্রতিশ্রুতি লয় দুয়ো জনমে জনমে থকার, গোটেই জীবনটো একেলগে সুখ দুঃখ হাসি কান্দোনৰ সমভাগী হয় চিরজীবন কটোয়া। প্রেম না থাকিলে জীবনে সাগে রঙিন নহয়। প্রকৃতির প্রেম, মা দেউতার প্রেম, ভাই ভনী, লগৰ লগৰীয়া, ওচৰ চুবুরিয়া, এনে প্রেমর বাবেইতো পৃথিবীখন রঙিন হয়ে আছে। এয়াই একতার বান্ধন, প্রেম এনেদরে যুগ যুগ ধরে চলি আহিছে। ভগবানেও প্রেমক লৈ বহু আখ্যা দি গৈছে। প্রেম হল এক পবিত্র বান্ধন, পৃথিবীত প্রেমক শ্রেষ্ঠ বলে ভগবন্তই স্বীকৃতি দিছে। কিবা উপায় না নাকি? আমার উপায় উপায় লাগে আমার। তো চিন্তা করছো কেউ ইমান চিন্তাত থাকা আমার মধ্যবিত্তকে? আমি যেটা হরু আসিল তো বিন্দাস পড়া আর খেলা কাম। এই বহিছ? এই তো আহিলি, ভালো হল। আমি উপায় এটা বিচারি আছো, মানুহনো কিয় সুখী নহয় সেইটো উত্তর মোৰ ওচৰত আছে। কচোন ক। বহুতৰ কাৰণে সেইটো এটা হাতৰ, তহঁতে চা মানুহে যি আছে তাকে লৈ সুখী হ'ব লাগে। তহঁতে চা দুখীয়া মানুহ পইচাকে বিচাৰি গোটেই জীৱনটো কাম কৰে আৰু ধনী মানুহ পইচাকে বিচাৰি কাম কৰে, এইবাৰ পাৰ্থক্য আছে জানো? তই ঠিকেই কৈছ বিতুপন, কিন্তু সুখী কাকো নেদেখো। যাক আমি পাগল বুলি কওঁ সিহঁতে সুখী, যি মন যা কৰি থাকে কাকো গুৰুত্ব নিদিয়ে। সেইটোৱে কথা, মানুহে চাগে সুখী হবে নাজানে, কিন্তু হে বেছি ভাবিব নালাগে। জীৱন কচুপাতৰ পানী, বিন্দাস থাকিব লাগে। মোক আগতে দদুৱে গাই শুনাইছে সেই তাহানি দিনৰে কবিতা, সুখ সুখ বুলি মানুহ বলিয়া নেদেখে সুখৰ মুখ, সুখ বিচাৰোঁতে পায় সংসাৰৰ দুখৰ উপৰি দুখ।